আৰু এফালে ক্ৰিকেটৰ জৰত আক্ৰান্ত হৈ আছে ক্ৰিকেট অনুৰাগীসকল আৰু তেনে সময়তে এটা খবৰে কিছু উদ্বিগ্ন কৰি তুলিছে ক্ৰিকেট অনুৰাগীসকলক কাৰণ বতৰে ব্যাঘাত জন্মাব পাৰে টি টুৱেণ্টি মেচত উত্তৰ পূবত ধাৰাসাৰ বৰষুণৰ আগজাননী দিয়া হৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে এই কথা আজিৰে পৰা তিনি অক্টোবৰলৈ ধাৰাসাৰ বৰষুণৰ সতৰ্কবাণী দিয়া হৈছে ঠায়ে ঠায়ে হ'ব পাৰে পাতলীয়া বৰষুণ গুৱাহাটী তাপমান হ্ৰাসৰ লগতে ডাৱৰীয়া বতৰৰো আগজাননী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ইফালে ক্ৰিকেটৰ উন্মাদনা বৃদ্ধি পাইছে সকলোৰে মাজত পূজাৰ সময়ছোৱাত আৰু তেনে সময়তে এই খবৰে কিছু চিন্তিত কৰিছে উদ্বিগ্ন কৰি তুলিছে ক্ৰিকেট অনুৰাগীসকলক কাৰণ বতৰে পুনৰ বিধি পথালি দিব পাৰে নেকি কাৰণ বতৰ বিজ্ঞান কেন্দ্ৰই এই সম্ভাৱনাৰ কথা সদৰি কৰিছে তিনিদিনৰ বাবে মুখলধাৰ বৰষুণৰ আগজাননী দিছে উত্তৰ পূৰ্বাঞ্চলত ধাৰাসাৰ বৰষুণৰ আগজাননী দিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই আজিৰে পৰা তিনি অক্টোবৰলৈ ধাৰাসাৰ বৰষুণৰ সতৰ্কবাণী দিয়া হৈছে ঠায়ে ঠায়ে হ'ব পাৰে পাতলীয়া বৰষুণ গুৱাহাটীৰ তাপমান হ্ৰাসৰ লগতে ডাৱৰীয়া বতৰৰো আগজাননী দিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই গুৱাহাটী আৰু উচকে আচপাচ কে ক্ষেত্ৰ মে তিছ ছেপ্টেম্বৰ এক দো আৰু তিন অক্টোবৰ কে দৰমিয়ান যো ৱেডাৰ ফৰকাষ্ট হম লোক এক্সপেক্ট কৰ ৰহে হে পাৰ্টলি ক্লাউডি স্কাই উইথ পসিবিলিটি অফ ডেভেলপমেন্ট অফ थंडर लाइटनिंग और साथ ही साथ जो मैक्सिमम टेम्परेचर है वो तकरीबन 35-36 डिग्री सेल्सियस वही मिनिमम टेम्परेचर करीब 25-26 डिग्री सेल्सियस के आसपास रहने की संभावना है।